পোৱালিটো এইখিনি খুঁজছে, এইবাৰ কাম কৰি দিন টোপনি গুচি গ'ল, মানুহটো এইখিনিতে শুই আছে। কালি আছে হিতাক মই আজিবা জগাইছো, কি বোলে মানুহ এটা সোমন যে লাগিছিলে, সি আকৌ উঠি নাহিলে, জেঠুৱেকে যে পেচাব কৰিলে উঠি যায়, জেঠুৱেক বুলি ভাবিলে। ঘটি দুটা পোৱালিটো এইখিনি খুঁজছে, এইবাৰ কাম কৰি দিন টোপনি গুচি গ'ল, মানুহটো এইখিনিতে শুই আছে। মই এইখিনিতে খুঁজছো, মানে এনেই ই পেচাব কৰে যে ডাঙডাল লগাই দিন আহিলে সম্ভৱ। আপুনি ৰাতিপুৱা দেখিছে? মই ৰাতিপুৱা দেখিছো, মই দেখিছো আৰু উঠো আছে, মালিক শুই আছে। আপোনালোকে সাৰ চাৰ নাপায় নাই পোৱা নেকি? পেচাব চাপ কৰিবৰ কাৰণে উঠা নাই। মই পেচাব গ'লে আগত চাৰিবাৰ উঠি এই কাই থাকে, মই উঠোৱাই কি হৈছে সোধো। কি বোলে মানুহ এটা সোমন যে লাগিছিলে, সি আকৌ উঠি নাহিলে, জেঠুৱেকে যে পেচাব কৰিলে উঠি যায়, জেঠুৱেক বুলি ভাবিলে। বিশবাৰ উঠে আছো কাপড়খান।